মাজুলীৰ জিলা সদৰ গৰমৰৰ অসম চৰকাৰৰ খাদি আৰু গ্ৰামোদ্যোগ বৰ্ডৰ এটি কাৰ্যালয়ৰ সন্মুখত মই উপস্থিত আছোঁ। এই কাৰ্যালয়টিৰ যি জৰাজীৰ্ণ অৱস্থা আৰু মৃতপ্ৰায় যি অৱস্থা, এই অৱস্থাই আচলতে সচেতন মহলক চিন্তিত কৰি তুলিছে। আমি সামগ্ৰিকভাৱে এই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ। আচলতে 1957 চনতে স্থাপন কৰা মাজুলীৰ এই খাদি আৰু গ্ৰামোদ্যোগ বৰ্ডত এটা সময় আছিল, এই কাৰ্যালয়টিত আচলতে বিভিন্ন কাম কাজ চলিছিল আৰু সেই কাম কাজৰ আজি কোনো ধৰণৰ কাম কাজ ইয়াত চলা নাই। আৰু দেখুৱাইছোঁ এগৰাকী কৰ্মচাৰীয়ে ইয়াত কেৱল গোটেই পৰিৱেশটো আচলতে তেওঁ চম্ভালি ৰাখিছে। আমি দেখুৱাইছোঁ সামগ্ৰিকভাৱে ইয়াৰ কিছু যন্ত্ৰাংশ আমি দেখুৱাব বিচাৰিছোঁ। আচলতে এইটো আছিলে এটা আদৰ্শ ঘানিৰ, ই এটা পৰিচয় বহন কৰি আছে বৰ্তমান। সেই ঘানিটিৰ পৰা আচলতে মৃতপ্ৰায় এটা অৱস্থা বুলি ক'ব লাগিব। আচলতে এটা সময় আছিল ইয়াৰ পৰা খাটি সৰিয়হৰ তেল উৎপাদন হৈছিল আৰু এই অঞ্চলৰ ৰাইজে আচলতে তেওঁলোকৰ পথাৰত যি কৃষি কৰ্ম কৰিছিলে, কৃষি কৰ্ম কৰাৰ পাছত আচলতে সৰিয়হৰ যি চাহিদা বৃদ্ধি পাইছিল আৰু সেই সৰিয়হ তেওঁলোকে বিক্ৰী কৰাৰ পৰিৱৰ্তে ইয়াতে আচলতে তেওঁলোকে তেল উৎপাদন কৰিব পাৰিছিল আৰু সেই তেল আচলতে তেওঁলোকে নিভাজ তেল খাবলৈ তেওঁলোকে সমৰ্থ হৈছিল। কিন্তু দেখা গ'ল যে এটা সময় আহিল আচলতে অতি পৰিতাপৰ বিষয়। আচলতে এই যি সক্ৰিয়ভাৱে চলি থকা যি খাদি আৰু গ্ৰামোদ্যোগ বৰ্ডৰ অধীনত চলা মাজুলীৰ এই একমাত্ৰ আদৰ্শ ঘানিটো বৰ্তমান মৃতপ্ৰায় অৱস্থাই আচলতে এই অঞ্চলৰ ৰাইজক, সচেতন ৰাইজক চিন্তিত কৰি তুলিছে। আমাৰ মাজত এগৰাকী কৰ্মচাৰী আছে, আমি তেখেতৰ পৰা জানিব বিচাৰিম আচলতে আপোনাৰ ওচৰলৈ আহিছোঁ। মাজুলীৰ এটা অন্যতম অনুষ্ঠান বুলি ক'ব লাগিব আচলতে গড়মূৰ সদৰত স্থাপন কৰা এই খাদি আৰু গ্ৰামোদ্যোগ বৰ্ডৰ যি মৃতপ্ৰায় অৱস্থা কিয় হৈছে? ইয়াত বিশেষকৈ কৰ্মচাৰী অভাৱৰ কাৰণে হৈছে। প্ৰথম কথা, ইয়াত এজন কৰ্মচাৰী আছিল ঘানি তেলি, তেখেত যোৱা আগষ্ট মাহত অৱসৰ গ্ৰহণ কৰিলে, তেতিয়াৰ পৰা নতুন নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰা নাই, সেইকাৰণে বৰ্তমান ঘানিটো কেন্দ্ৰটো বন্ধ হৈ আছে। এই যি মেচিনবোৰ আছে, যি ঘানিটোৰ কাৰণে আদৰ্শ ঘানিৰ যি মেচিনবোৰ আছে, এই মেচিনবোৰ এতিয়া সক্ৰিয় হৈ আছে? সক্ৰিয় হৈ আছে, কিন্তু চলা নাই। মাজুলীৰ আদৰ্শ ঘানি উদ্যোগ কেন্দ্ৰটোৰ বৰ্তমান অৱস্থা অতি পুতৌজনক হৈ আছে। যে আমি অতি বাল্যকালৰ পৰাই ঘানি উদ্যোগটোৰ লগত আমি জানো, আমাৰ আই বোপাইসকলে ইয়াৰ পৰাই নি খাটি সৰিয়হ আমাৰ খাদ্যৰ মানে লগত জড়িত হৈ আছিলে। আৰু অতি পৰিতাপৰ কথা যে বৰ্তমান এই যিটো পৰিৱেশ, ইয়াৰ কৃষি প্ৰধান গ্ৰাম্য সমাজৰ সৰিয়হৰ খেতিটো যিটো মাজুলীৰ কৃষকসকলে কৰি পেলাই এটা সুলভ মূল্যৰ দ্বাৰাই এটা উচিত মূল্যত ইয়াত বিক্ৰী কৰাৰ ব্যৱস্থা কৰা হৈছিলে খাদি উদ্যোগত। কিন্তু যেতিয়াৰ পৰা উদ্যোগটো বন্ধ হৈ আছে কিছু বছৰৰ পৰা, আৰু খাটি সৰিয়হ যিটো খোৱাৰ পৰা ৰাইজ বঞ্চিত, আৰু ইয়াৰ মাত্ৰ এজন কৰ্মচাৰীয়ে অসম চৰকাৰৰ এটা খুব উন্নয়ন দপ্তৰৰ বিভাগ, যিটো বিভাগ মাত্ৰ এই মাজুলী জিলাত যোৰহাট জিলাৰ লগত অংশকালীনভাৱে মাত্ৰ এজন কৰ্মচাৰীয়ে ইয়াৰ পৰিৱেশটো চলাই মানে কাৰ্যালয়টো চলাব লগা হৈছে। ইয়াৰ মেচিনসমূহ কিছু বছৰৰ পৰা বন্ধ হৈ আছে আৰু মামৰ উঠিছে, আৰু নতুনকৈ কিছু মেচিন আনিছে যদিও মেচিনবিলাকো অৱস্থা মানে এতিয়া মানে বহু বছৰ থকাৰ ফলত মেচিনবিলাক হয়তো কিছু বছৰৰ পাছত আকৌ বেয়া হৈ যোৱা পৰিলক্ষিত হ'ব। গতিকে ৰাইজৰ পুঁজিৰে বা ৰাজহৰে চলা এটা ব্যৱস্থাপনা কিয় অসম চৰকাৰ বা বিভাগীয় কৰ্তৃপক্ষই কিয় ৰাজহুৱা পুঁজিবিলাক অপব্যৱহাৰ কৰে আৰু অসমত বিশেষকৈ উদ্যোগীকৰণৰ উন্নয়নৰ ক্ষেত্ৰত কোনো পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত নহয়? আৰু আমি দেখা পাইছোঁ যে ইয়াৰ গৃহসমূহ 2-4টা গৃহ পৰিত্যক্ত অৱস্থাত আছে, পুৰণি গৃহ, নতুন গৃহ বনাইছে যদিও মানে তাতে গৰু ছাগলী সোমাই মানে হাকি লেতেৰা পৰিৱেশৰ সৃষ্টি কৰিছে। আৰু আমি এই আপাহতে চৰকাৰলৈ এটা দাবী আৰু এটা অনুৰোধ জনাম যে সোনকালে ইয়াৰ যিখিনি মানে খাদি উদ্যোগৰ যিখিনি কৰণীয় আছে কৰি পেলাই উদ্যোগটো পুনৰ উজ্জীৱিত কৰিবৰ কাৰণে এটা পদক্ষেপ লওক, আৰু ৰাইজৰ প্ৰতি সঁহাৰি জনাই যদি কৰ্মটো কৰে তেতিয়া মাজুলীৰ গ্ৰামাঞ্চলৰ কৃষকসকলৰ লগতে সাধাৰণ ৰাইজেও উপকৃত হ'ব বুলি আমি আশা কৰিব পাৰোঁ। দেখা গৈছে আচলতে ইয়াত যিসমূহ ইয়াৰ সামগ্ৰী আছে, ইয়াৰ যন্ত্ৰাংশ আছে, এই যন্ত্ৰাংশসমূহ সম্পূৰ্ণ এতিয়া অচল হৈ আছে আৰু ইয়াৰ যিগৰাকী কৰ্মচাৰী আছে, বৰ্তমান এগৰাকী মাত্ৰ কৰ্মচাৰীয়ে এই গোটেই পৰিৱেশটো তেখেতে চম্ভালি ৰাখিছে। ইয়াত কৰ্মচাৰীৰ অভাৱ আৰু কৰ্মচাৰীৰ অভাৱৰ কাৰণে আচলতে এই যন্ত্ৰসমূহ, বহুমূলীয়া যন্ত্ৰসমূহ আচলতে এতিয়া এনেধৰণে আচলতে নীৰৱ নিস্তব্ধ হৈ পৰি থকা পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ সামগ্ৰিকভাৱে এই দৃশ্যাংশ। ৰাজহুৱা সা সম্পত্তি আচলতে এনেধৰণে অপচয় ঘটা
কাৰ্য আচলতে নতুন নহয়। অসম চৰকাৰে আচলতে বিভিন্ন বিভাগত তেওঁলোকৰ আচলতে মৃত্যুঘণ্টা বাজিছে বুলি ক'ব লাগিব। মাজুলীত এই পৰিৱেশ আমি দেখুৱাইছোঁ, অসম খাদী আৰু গ্ৰামোদ্যোগ বোৰ্ডৰ যি অৱস্থা এই প্ৰকৃত ছবিখন আমি অসম লাইভ 24 দৰ্শকসকলৰ বাবে আমি আগবঢ়াব বিচাৰিছোঁ। মাজুলীৰ গড়মূৰস্থিত এই পৰিৱেশত এই কাৰ্যালয়টিত আচলতে দীৰ্ঘদিনে মাজুলীৰ ৰাইজে আচলতে ইয়াৰ পৰা খাতি তেল উৎপাদন কৰি আচলতে তেওঁলোকে নিভাজ তেল তেওঁলোকে সেৱন কৰিব পাৰিছিল। আৰু অতি পৰিতাপৰ কথা আচলতে এই কাৰ্যালয়টোৰ বিভিন্ন দিশ আমি আঙুলিয়াই দেখুৱাব পাৰিম। আচলতে আমি দৃশ্যাংশ আমি দেখুৱাবলৈ যত্ন কৰিম। আচলতে ইয়াৰ যিসমূহ ঘৰ আছিল এই ঘৰসমূহ আচলতে হাবি জংঘলৰ মাজত আচলতে জৰাজীৰ্ণ অৱস্থাত এতিয়া এটা ভূত বাংলা সদৃশ পৰিৱেশলৈ পৰ্যবেক্ষিত হৈছে। আমি সামগ্ৰিকভাৱে দৃশ্যাংশও আমি দেখুৱাম। আচলতে যিসমূহ কাৰ্যালয় আছে কাৰ্যালয়ত আচলতে গৰুৰ গোবৰ ছাগলীৰ গোবৰেৰে আচলতে ভৰি পৰিছে আৰু ই এটা কদৰ্যময় পৰিৱেশলৈ ধাবিত হৈছে। আৰু ইয়াক লৈ আচলতে যিসকল জনপ্ৰতিনিধি আছে চৰকাৰী প্ৰশাসন যন্ত্ৰ আছে আচলতে জিলা প্ৰশাসনেও এই দৃষ্টিভংগী নৰখাৰ কাৰণে আচলতে ইয়াত এনে এটা পৰিৱেশলৈ উন্নীত হৈছে বুলি ক'ব পাৰি। আৰু মাজুলীৰ এই সামগ্ৰিকভাৱে আমি এই দৃষ্টাংশ আমি আকৌ পুনৰবাৰ আমি দেখুৱাব যত্ন কৰিছোঁ। আচলতে এটা দুখ লগা অতি দুখ লগা পৰিচয় বুলি দৃষ্টাংশ আমি দেখুৱাব বিচাৰিছোঁ। এই ঘানিসমূহ আচলতে বহুমূলীয়া ঘানি আৰু ইয়াত আচলতে থলুৱাভাৱে উৎপাদিত যিসমূহ সৰিয়হৰ তেল, এই সৰিয়হৰ তেলে আচলতে এটা বজাৰৰ মূল্যও লাভ কৰিছিলে। প্ৰকৃত কৃষকে আচলতে তেওঁলোকে বিক্ৰী কৰিব পাৰিছিলে আৰু তেওঁলোকে খাতি তেল সেৱন কৰিব পাৰিছিলে। আপোনাৰ পৰা জানিব বিচাৰিছোঁ আচলতে এই যে ইয়াত আছে বিভিন্ন ধৰণৰ সা সামগ্ৰী আছে, এই সামগ্ৰীসমূহ আপোনালোকে পুনৰ আনিছে বুলি মই সম্পূৰ্ণ অভিজ্ঞ নহয়, অনভিজ্ঞ, তথাপিতো জানো যে এইটো বটলিং কৰাৰ ব্যৱস্থা আছে। এইটো তেল উলিয়াই তেলটো ওলায় এইকেইটা তেল ব্যৱস্থা এইকেইটা এইসমূহ বটলিং কৰিবলৈ আনিছে বা অন্যান্য তেল আনিবলৈ, কিন্তু ইয়াত এতিয়া মামৰ আৰু জহি খহি যোৱা পৰিলক্ষিত হৈছে, কেতিয়া কৰিব আপোনালোকে? এইটো বোৰ্ড কৰ্তৃপক্ষই যেতিয়া অনুমতি দিব নিযুক্তি দিব তেতিয়া আমি বোৰ্ড বৰ্তমান নিষ্ক্ৰিয় মাজুলীত নিষ্ক্ৰিয়। অতি গুৰুত্বপূৰ্ণ কথা আমি জনাইছোঁ, আচলতে স্বীকাৰ কৰিছে এগৰাকী কৰ্মচাৰীয়ে স্বীকাৰ কৰিছে আচলতে বোৰ্ড মাজুলীত খাদী আৰু গ্ৰামোদ্যোগ বোৰ্ড বৰ্তমান অচল বুলি ক'ব পাৰি। এগৰাকী কৰ্মচাৰীয়ে এটা কাৰ্যালয় তেওঁ আচলতে সাৱটি ধৰি আছে আৰু আমি দেখুৱাইছোঁ এইসমূহ যন্ত্ৰাংশ আচলতে ইয়াত কোটি কোটি টকা খৰচ কৰা হৈছে। এই কোটি কোটি টকা খৰচ কৰাৰ পাছত আচলতে এই যন্ত্ৰাংশসমূহ আজি এনেদৰে পৰি আছে আৰু এইসমূহ হৈছে ৰাইজৰ কৰ কাতল তুলি চৰকাৰে আচলতে তেওঁলোকে সেই কৰ কাতলৰ পৰা ক্ৰয় কৰা আচলতে সামগ্ৰী আৰু এই সা সামগ্ৰীসমূহ আজি যি এটা জৰাজীৰ্ণ অৱস্থাত ইয়াত পৰি আছে, জহি খহি পৰি আছে। আৰু ইয়াৰ পৰা এটা অনুধাৱন কৰিব পাৰি যে অসম চৰকাৰে আচলতে এইসমূহ সা সম্পত্তি এনেকৈ আচলতে জহি যাবলৈ বিচাৰে দিয়াটো অতি সমীচীন নহয় বুলি আমি ক'ব পাৰিম আচলতে। আৰু এই ক্ষেত্ৰত অসম চৰকাৰৰ খাদী আৰু গ্ৰামোদ্যোগ বোৰ্ডে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে ইয়াক আচলতে নক'লেও আচলতে অনুমেয় হৈ পৰিছে। আৰু মাজুলী ই এটা সাধাৰণ উদাহৰণ আৰু ই জ্বলন্ত উদাহৰণ হিচাপে আজি পৰিগণিত হৈছে। আমি পৰৱৰ্তী প্ৰতিবেদনত আমি এই খাদী আৰু গ্ৰামোদ্যোগ বোৰ্ডে কেনেদৰে মাজুলীত আচলতে তেওঁলোকৰ অচল কাম কাজেৰে আচলতে তেওঁলোকে পৰিচয় দাঙি ধৰিছে পৰৱৰ্তী প্ৰতিবেদনত আমি দেখুৱাবলৈ যত্ন কৰিম।